মতে এটাই কৈছো যে কবলগিয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। মই এটাই কৈছো যে কবলগিয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। মই এটাই কৈছো যে কবলগিয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। মই এটাই কৈছো যে কবলগিয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। আন্দোলন সন্দৰ্ভত কিবা ক'ব নেকি যিসকলে কৰিব? মই এটাই কৈছো যে কবলগীয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। মই এটাই কৈছো যে কবলগীয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। মই এটাই কৈছো যে কবলগীয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়। মই এটাই কৈছো যে কবলগীয়া কিবা থাকিলে আমি সুপ্রিম কোর্টত যাব লাগে। অসমত আৰু আন্দোলনৰ পৰিবেশ সৃষ্টি কৰিব নালাগে, মানুহেও সাপোর্ট নকৰে আৰু ময়ো ভাবা নাই। কিন্তু ন্যায় পাবৰ কাৰণে যদি কোনোবাই ভাবে কা বেয়া আদালতত যাব পাৰে। IMDTUটো আদালতৰ জৰিয়তে বাতিল হৈছিল, আন্দোলনৰ জৰিয়তেতো নহয়।